মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকলৈ প্ৰথমবাৰৰ বাবে লৈ আহিছোঁ ক্লাছ 8ৰ ইংলিছ ছাবজেক্টৰ লেচন নম্বৰ 1 দ্য প্ৰিন্স অফ পানিদিহিং কাহিনীটো অসমীয়াত বুজাই দিবৰ বাবে। যদি তোমালোকৰ ভাল লাগে আৰু আগলৈও যদি মোৰ পৰা এনেকুৱা ধৰণৰ এক্সপ্লেনেশ্যনবিলাক লাগে, তেতিয়াহ'লে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব, লাইক এণ্ড শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিবা। আহাচোন এতিয়া কাহিনীটোৰ মাজলৈ যাওঁ আৰু আমি কাহিনীটো অসমীয়াত বুজিবলৈ চেষ্টা কৰোঁ। ৰাজকুমাৰ। You all know what happens when it rains heavily during the monsoon season and floods come. বাৰিষাৰ সময়ত যেতিয়া প্ৰচণ্ড বৰষুণ দিয়ে আৰু বানপানী আহে, তেতিয়া কি হয় তোমালোকে সকলোৱে জানা। In groups note down 5 problems brought by floods. বানপানীয়ে অনা 5টা সমস্যাৰ বিষয়ে তোমালোকে লিখা আৰু 5 things we should do to save ourselves. আমি নিজকে ৰক্ষা কৰিবৰ বাবে কি কৰিব পাৰোঁ তাৰ বাবেও 5টা পইণ্টছ লিখা। Then share your points with the rest of the class. আৰু গোটেই শ্ৰেণী কোঠাতে তোমাৰ পইণ্টছবিলাকহে শ্বেয়াৰ কৰা। Here is a story of a flood in a rural area called Sitolia and how people responded to it. ইয়াতে চিতলীয়া গাঁৱৰ এটা গ্ৰাম্য অঞ্চলৰ চিতলীয়া গাঁৱত যেতিয়া বানপানী আহিছিলে আৰু তাৰ বিষয়ে এটা কাহিনী আৰু সেই গাঁৱৰ মানুহবিলাকে সেই সময়ত কেনেকুৱানো প্ৰতিৰক্ষা বা ভূমিকা পালন কৰিছিলে মানুহবোৰে তাৰ বিষয়ে এই কাহিনীটো দিয়া হৈছে। আফটাৰ ইউ ফিনিছ ৰিডিং, যেতিয়া তোমাৰ পঢ়া শেষ হয়, কম্পেয়াৰ ইউৰ এনচাৰ, তুমি তোমাৰ উত্তৰবোৰ তুলনা কৰিবা উইথ দ্য ষ্টৰী, কাহিনীটোৰ লগত। হাউ মেনি থিংছ ৱেৰ চিমিলাৰ, কিমানবোৰ পইণ্টছ তোমাৰ একেই হ'ল। ইট ৰেইন হেভিলি অল উইক, গোটেই সপ্তাহটো ধৰি প্ৰচণ্ড বৰষুণ দি আছে। দ্য চুৱেলিং ৱাটাৰ অৱ দ্য ব্ৰহ্মপুত্ৰ কণ্টিনিউড ৰাইজিং, ব্ৰহ্মপুত্ৰ নদীৰ উফন্দা পানী বাঢ়িয়ে গৈ আছে বুলি কৈছে। চুৱেলিং মানে হৈছে উফন্দা আৰু ৰাইজিং মানে হৈছে বাঢ়ি অহা বা উঠি অহা। পেনিক গ্ৰিপড চিতলীয়া এণ্ড ইটছ নাইবাৰিং ভিলেজেছ, কৈছে যে চিতলীয়া গাঁও লগতে ওচৰ পাজৰে থকা যি গাঁও সেই গাঁওবোৰ শংকিত হৈ আছিল। খগেনছ অ'ন ভিলেজ বৰগাঁও ৱাজ নট ফাৰ ফ্ৰম দেয়াৰ, আৰু খগেনৰ যি নিজৰ গাঁও বৰগাঁও, সেই গাঁও তাৰ পৰা বেছি দূৰত নাছিল। ডেট মৰ্ণিং, সেইদিনাখন ৰাতিপুৱা এ লাউড ৰ'ৱাৰ এলাৰ্টেড দ্য ৰিভাৰ ছাইড ভিলেজাৰ্ছ, কৈছে যে নদীৰ ওচৰে পাজৰে থকা যি গাঁৱৰ মানুহ, সেই গাঁৱৰ মানুহে এটা ডাঙৰ গৰ্জন শুনিবলৈ পাইছিলে। দে ৰিয়েলাইজ ডেট দ্য ৱৰ্ষ্ট হেড হেপেণ্ড, তেওঁলোকে গম পাইছিলে যে এটা বেয়া ঘটনা ঘটি গৈছে। দ্য এম্বেংকমেণ্ট এট চিতলীয়া ভিলেজ ৱাজ ব্ৰিজড, চিতলীয়া গাঁৱৰ মাথাউৰিটো ভাঙিছে। এম্বেংকমেণ্ট মানে হৈছে মাথাউৰি আৰু ব্ৰিজ মানে হৈছে ভঙা। হৰিফাইড, তেওঁলোকে ভয় খাইছে। দে ব্ৰেজ দেমছেল্ফ ফৰ হোৱাট ৱাজ টু কাম, তেওঁলোকে একগোট হৈছে যে কি আহিছে তাৰ বিষয়ে মানে একগোট হৈছে আৰু সকলোৱে ভয় খাইছে। ইন মমেণ্ট হিউজ ৱেভ অফ ৱাটাৰ ব্ৰক ইনটু দ্য ভিলেজেছ, মুহূৰ্ততে পানীৰ ডাঙৰ ডাঙৰ ঢৌৱে গোটেই গাঁওবোৰতে সোমাই পৰিছে। দ্য ৱাটাৰ ৰ'ল অভাৰ ছাম অফ দ্য হাউচ টপছ, পানীৰ কিছুমানৰ ঘৰৰ মানে ছালৰ ওপৰেৰে বাগৰি গৈছে। ৰ'ল মানে বাগৰি যোৱা। দ্য এয়াৰ কুইকলি ফিল্ড উইথ দ্য ক্ৰাইজ এণ্ড ৱেইলছ অফ দ্য ভিলেজ ফক হাডল অন ৰুফ টপছ অফ দ্য চাংঘৰ্ছ এণ্ড দ্য মেড বেল'য়িং অফ দ্য লাইভ ষ্টক বিং ছুৱেপ্ট এৱে, পানীত উটি যোৱা জীৱ জন্তুবোৰ আৰু চাংঘৰৰ ওপৰত থকা গাঁৱৰ কিছুমান মানুহ আৰু অন্য মানুহবোৰৰো খোৱা দোৱা আৰু কান্দোনেৰে গোটেই মানে আকাশ বতাহ ভৰি গৈছে বুলি কৈছে। মেড বেল'য়িং মানে হৈছে বলিয়াৰ দৰে চিঞৰ বাখৰ কৰা। লাইভ ষ্টক মানে হৈছে ঘৰচীয়া জীৱ জন্তু। ভিলেজ ফক হাডল মানে হৈছে গাঁৱৰ মানুহবোৰ।
Khoghen, a young man of 17, quickly grasped the seriousness of the situation and swung into action. কৈছে যে এজন 17 বছৰীয়া যুৱক খগেনে যি গুৰুতৰ অৱস্থাৰ সৃষ্টি হৈছে সেই অৱস্থাৰ লগত যুঁজ দিবৰ কাৰণে নিজকে থিয় কৰি লৈছে নিজকে মানে সজাগ কৰি লৈছে the village folk and even his classmates at Nitai Pukhuri College called him the Prince of Panidihing আৰু তেওঁলোকৰ গাঁৱৰ মানুহবোৰে আৰু খগেনৰ কলেজৰ মানে নিতাই পুখুৰী কলেজৰ তাৰ ক্লাছমেটবোৰে তাক প্ৰায়ে কি বুলি মাতে প্ৰিন্স অফ পানীদিহিং বুলি মাতে মানে পানীদিহিঙৰ ৰাজকুমাৰ বুলি মাতে হি ইজ এ ব্ৰিভ ফেলো হি এটা সাহসিক ল'ৰা দে অফটেন ছেড তেওঁলোকে প্ৰায়ে কয় ৰমেন হাৰি আপ খগেন চাউটেড টু হিজ ফ্ৰেণ্ড খগেনে তাৰ বন্ধুক চিঞৰি পানে ক'লে যে ৰমেন সোনকালে আহা দেয়াৰ ইজ ন' টাইম টু লছ আমাৰ হাতত একেবাৰে সময় নাই সময় লছ কৰিবৰ বাবে গেট হোল্ড অফ দ্য আদাৰ্ছ অন্য মানুহবোৰক ধৰা বুলি কৈছে হুৱেৰ আৰ ডম্বৰু ধন এণ্ড আব্বাছ ডম্বৰু ধন আৰু আব্বাছ ক'ত আছে ৰমেন ৰান টুৱাৰ্ডছ হিম ৰমেনে তাৰ ওচৰলৈ আহিলে ইউ ন' তুমি জানানে এনেকৈ বুলি ক'বলৈ ধৰোঁতেই তেতিয়া খগেনে ক'লে কাটিং হিম শ্বৰ্ট খগেন ছেইড উই নিড এ ফিউ ৰাফ্ছ অফ বানানা ট্ৰাংকছ ৰমেনৰ কথা কাটি খগেনে ক'লে যে আমাক কেইখনমান বানানা ট্ৰাংকছ মানে কলগছৰ ভুৰ লাগিব বুলি কৈছে I will bring along my father's boat মই মোৰ দেউতাৰ নাওখন লগত ল'ম we must rush to চিতলীয়া আমি অতি সোনকালেই চিতলীয়ালৈ যাব লাগিব বুলি কৈছে in no time 5 rafts were ready আৰু খুব কম সময়তে 5খন ভু ৰেডি হ'ল is one street with long poles by 2 boys এখন ভূত কি কৰিছে যে দুটা ল'ৰাই দীঘল দুডাল মাৰিৰে সৈতে মানে ভূ কেইখন চলাইছে আৰু দ্য ফ্লিট অফ ৰাফ্ছ উইথ খগেন বট ইন দ্য লিড নাও ৰেচ টুৱাৰ্ডছ চিতলীয়া আৰু খগেনে যি দেউতাকৰ নাওখন যে লৈ আহিছিলে সেই নাওখন লৈ চিতলীয়ালৈ গৈছে দ্য marooned had to be rescued in no time আৰু আবদ্ধ হৈ থকা লোকসকলক খুব কম সময়ৰ ভিতৰতে উদ্ধাৰ কৰা হৈছিলে by the time the people of Sitolia had been evacuated to the high grounds of the school building আৰু যিবোৰ আবদ্ধ হৈ থকা মানুহ সেই আবদ্ধ হৈ থকা মানুহবোৰক স্কুলৰ বিল্ডিঙলৈ মানে লৈ অনা হৈছিল আৰু জমা কৰোৱা হৈছিলে তেওঁলোকক কাৰণ স্কুলৰ বিল্ডিংটো এটা ওখ ধাপত আছিলে বা পানীৰ পৰা ওলাই আছিলে স্কুলৰ বিল্ডিংটো খগেন এণ্ড হিজ ফ্ৰেণ্ড ৱেৰ এক্সহাষ্টেড কৈছে যে খগেন আৰু তেওঁৰ ফ্ৰেণ্ড আৰু তেওঁলোকে খগেন আৰু তেওঁৰ বন্ধু মানে এক্সহাষ্টেড মানে কি হয় ভাগৰ লগা বা তেওঁলোকে সকাহ লৈছিলে বাট দেয়াৰ ৰিমেইন দ্য ৱৰ্ক অফ মেকিং এৰেঞ্জমেণ্ট অফ ফুড এণ্ড ৱাটাৰ ফৰ দ্য মেন বাট দেয়াৰ ৰিমেইন দ্য ৱৰ্ক মানে আকৌ তেওঁলোকৰ কি হ'ল এটা কাম মনত পৰিলে যে মেকিং এৰেঞ্জমেণ্ট অফ ফুড এণ্ড ৱাটাৰ ফৰ দ্য মেন women and children sheltered in the school building স্কুল বিল্ডিঙত থকা যিসকল মাইকী মানুহ আছে ল'ৰা ছোৱালীবোৰ আছে আৰু পুৰুষসকল আছে তেওঁলোকৰ বাবে খাদ্য আৰু পানীৰ যোগাৰ কৰিবলৈ আছে the civil authorities at Dimo also had to be informed immediately আৰু ডিমোৰ যি অসামৰিক কৰ্তৃপক্ষ সেই কৰ্তৃপক্ষকো সোনকালে জনাব লাগিব বুলি কৈছে Hey Khoghen, Norenkai shouted from across the streets of flood water. পানীৰ মাজৰ পৰাই নৰেনকায়ে খগেনক চিঞৰি পানি মাতিলে ডক্টৰ হাতীবৰুৱা and his wife are stranded in their hospital quarters at কটিয়ৰিত থকা কটিয়ৰিৰ হস্পিটেল কোৱাৰ্টাৰত আবদ্ধ হৈ থকা ডক্টৰ হাতীবৰুৱা আৰু তেওঁৰ ৱাইফ
তাত আবদ্ধ হৈ আছে ডু সামথিং উইল ইউ তুমি কিবা এটা কৰিব পাৰিবানে তেওঁলোকৰ বাবে এনেকৈ সুধিছে অ'কে নৰেনকাই চাউটেড খগেন খগেনেও তেতিয়া চিঞৰি পানে নৰেনকাইক ক'লে যে হ'ব আমি পাৰিম ডম্বৰু হপ ইনটু দ্য বোট তেতিয়া খগেনে ডম্বৰুক ক'লে যে ডম্বৰু তুমি নাওত উঠা উই হেভ গট এ জব আমি আকৌ এটা কাম পাইছোঁ হি কল্ড আউট টু ওৱান অফ হিজ ফ্ৰেণ্ডছ তেওঁৰ বন্ধুৰ মাজৰে এজনক তেনেকৈ ক'লে দেন হি ষ্ট্ৰীট দ্য বোট টুৱাৰ্ডছ দ্য ডিছপেঞ্চাৰী আৰু তেওঁলোকে হস্পিটেলৰ ফালে আগুৱাই গ'ল হি হেড এ নেক ফৰ ছলভিং অল কাইণ্ডছ অফ প্ৰব্লেম খগেন সকলো ধৰণৰ সমস্যা ছল্ভ কৰিবৰ বাবে বা সমাধান কৰিবৰ বাবে ক্ষমতা ৰাখে সক্ষম হৈ থাকে বুলি কৈছে নেক মানে হৈছে সক্ষম হৈ থকা হাফ এন আৱাৰ লেটাৰ আধা ঘণ্টাৰ পিছতে দ্য বোট ৰিচ দ্য ডক্টৰছ হাউচ নাওখন গৈ পিনি ডক্টৰৰ ঘৰ পালেগৈ ইট নেৰলি মিছ ক্ৰাছিং ইনটু দ্য ৰেইলিং অফ দ্য বেৰেণ্ডা অফ দ্য ডক্টৰছ হাউচ ডক্টৰৰ ঘৰখন অলপমানৰ কাৰণেই মানে ডক্টৰৰ ঘৰৰ যি বাৰাণ্ডাৰ ৰেইলিং সেই ৰেইলিংখন ভঙাৰ পৰা বাচিছে বুলি কৈছে দ্য ডক্টৰ এণ্ড মণি বাইদেউ হেভড এ চাই অফ গ্ৰেট ৰিলিফ আৰু ডক্টৰ আৰু তেওঁৰ ৱাইফ মণি বাইদেউ খুব সকাহেৰে মানে বা খুব ভালদৰে উদ্ধাৰ হ'ল এতিয়া চাবা ষ্টেপ ইনটু দ্য বট ছাৰ এণ্ড বাইদেউ খগেন ষ্ট্ৰিটছ আউট হিজ হেণ্ড টুৱাৰ্ডছ বাইদেউ খগেনৰ হাতখন আগবঢ়াই দি বাইদেউক কৈছে ছাৰ আৰু বাইদেউক দুইজনকে কৈছে যে বাইদেউ ছাৰ বহক নাওত উঠক নাওত এনেকৈ কৈছে দ্য ডক্টৰ ৱাজ হেল্প ইন টু দ্য বট ডক্টৰ নাওত উঠিলে মণি বাইদেউ ৱাজ গ্ৰেটলি স্কেয়াৰ্ড কিন্তু মণি বাইদেউ আকৌ খুব ভয় কৰিছে টু ষ্টেপ ইন দ্য বট মানে নাওত উঠিবৰ বাবে ৰকিং ইন দ্য ৱাটাৰ মানে লৰচৰ কৰি থকা নাওখনত মানে উঠিবলৈ ভয় কৰিছে কিয়নো নাওখন পানীত লৰচৰ কৰি আছে আৰু তাৰ বাবে মণি বাইদেৱে মানে ভয় কৰিছে যে নাওখনত উঠিবলৈ somehow she was also helped in the boat কিন্তু যেনে তেনে মণি বাইদেউ নাওখনত উঠিলে two of the doctor's men also got into the boat আৰু ডক্টৰৰ লগত যি দুজন মানুহ আছিল সেই দুজন মানুহো নাওত উঠিলে We have to go upstream for some time, খগেন told the doctor. খগেনে ডক্টৰক ক'লে যে আমি অলপ সময় উজাই যাব লাগিব বুলি কৈছে The boat was now quite heavy. কিয়নো নাওখন এতিয়া যথেষ্ট গধুৰ হৈ পৰিছে with 6 person and the doctor's bag. মানে 6 জন মানুহৰ সৈতে আৰু ডক্টৰৰ বেগটোৰ সৈতে But it moved unsteadily. কিন্তু এতিয়া নাওখন খুব ধীৰেৰে যাবলৈ ধৰিছে Are you still scared বাইদেউ? Dombaru asked the doctor's wife playfully. আৰু ডক্টৰৰ ৱাইফ মণি বাইদেউক মানে ডম্বৰুৱে ধেমালিৰে সুধিলে যে বাইদেউ আপুনি এতিয়াও ভয় কৰি আছেনে She smiled. তেওঁ হাঁহি ক'লে No, don't when you two are around, she said. তেওঁ ক'লে যে যেহেতু তোমালোক দুইজন এতিয়া আমাৰ আশে-পাশে আছা গতিকে মই এতিয়া ভয় কৰি থকা নাই The boat took a U-turn now. নাওখন এতিয়া এটা U-turn ল'লে It began to move swiftly with the current. আৰু এতিয়া নাওখন খুব ভালদৰে গৈ আছে খগেন and ডম্বৰু altered the course of the boat to negotiate a sharp fall. এটা সাংঘাতিক ফলৰ পৰা মানে পৰাৰ পৰা বাচিবলৈ তেওঁলোকে দিশ সলাইছিলে মানে নাওখনৰ দিশ সলাইছিলে altered মানে হলোৱা course মানে দিশ আৰু negotiate মানে হৈছে বচাবলৈ আৰু sharp fall মানে হৈছে বেয়াকৈ পৰাৰ পৰা But the next moment কিন্তু পিছ মুহূৰ্ততে a strong undercurrent almost pulled at the boat like a magnet কিন্তু এটা সাংঘাতিক ডাঙৰ হুতে নাওখনক চুম্বকৰ দৰে টানি আনিলে caught up in a whirlpool মানে পানীত যে ডাঙৰ যে হুটবিলাক হৈ থাকে যে ন ঘূৰণীয়াকৈ সেই ঘূৰণীয়া হুটলৈ টানি আনিলে বুলি কৈছে The boat capsized নাওখন পাল্টি খাই গ'ল throwing everyone on board into the flood water আৰু নাওখনে সেই পাল্টি খাওঁতে গোটেই মানুহবিলাকে মানে পানীত সৰি পৰিলে বুলি কৈছে
once again আকৌ এবাৰ খগেন was quick to respond আৰু খগেনে খুব সোনকালে ৰেছপন্ড ল'লে বুলি কৈছে in the semi darkness of the evening সন্ধিয়াৰ সময়ৰ যি মানে খুব কম পোহৰত খগেন স্পটেড মণি বাইদেউজ হেড খগেনে মণি বাইদেউৰ মূৰটো দেখা পালে পপিং ইন এণ্ড আউট অফ দ্য ৱাটাৰ পানীত তল ওপৰ কৰি থকা as she was carried along by the current কৈছে যে যি অলপ পোহৰ হৈ আছে সেই পোহৰত খগেনে মণি বাইদেউৰ মানে মূৰটো পানীত তল ওপৰ কৰি থকা দেখা পালে এন এক্সপাৰ্ট ছুইমাৰ কৈছে যে ভাল সাঁতোৰবিদজন খগেন ডাজ টুৱাৰ্ডছ হাৰ লাইক এন অটাৰ আৰু মণি বাইদেউৰ ওচৰলৈ এজন সাগৰীয় জীৱ অটাৰ মানে হৈছে এটা সাগৰীয় জীৱৰ দৰে মণি বাইদেউৰ ওচৰ পালেগৈ হি কট হাৰ বাই দ্য আৰ্ম সি বাইদেউৰ মানে বাহুটোত ধৰি ল'লে এণ্ড হেল্প হাৰ টু কিপ এফ্লট আনটিল দে ৰিচ এ মান্থ এবভ দ্য ফ্লাড ৱাটাৰ কৈছে যে বাইদেউৰ বাহুত সি ধৰি লৈ তেওঁক উটুৱাই নি পানি বানপানীৰ মাজৰ এটা ঢিপলৈ মানে ওখ গৰালৈ লৈ গ'ল বুলি কৈছে মান মানে হৈছে এটা ঢিপ মানে পানীৰ পৰা ওলাই থকা এটা ঢিপ দেই দ্য ডক্টৰ ৱাজ অলছ' ৰেস্কিউড এণ্ড কেৰিড টু দ্য মাণ্ড আৰু ডক্টৰজনকো সেই ঢিপটোলৈ লৈ যোৱা হৈছে ডম্বৰু এণ্ড দ্য টু আদাৰ মেন চামহাউ মেনেজ টু কেটচ হোল্ড অফ দ্য কেপচাইজ ব'ট ডেট হেড অলমষ্ট বিন ছুৱেপ্ট এৱে পাল্টি খাই যোৱা যে সেই নাওখন মানে ডম্বৰু আৰু ডক্টৰৰ যে দুজন মানুহ আছিলে সেই মানুহ দুজনে যেনে তেনে কৰি উটি যাবলৈ ধৰা নাওখন ধৰি ৰাখিছে দে অলছ' মেনেজ টু বেইল আউট দ্য ৱাটাৰ উইথ দ্য টাবছ টাইড টু দ্য বট আৰু তেওঁলোকে সেই পানীত নাওখন যেনে তেনে বান্ধি ৰাখিছে বুলি কৈছে The boys picked up the doctors and his wife and flung them into the boat. আৰু ল'ৰা দুটাই ডক্টৰক আৰু ডক্টৰৰ ৱাইফক সেই বটখনত মানে নাওখনত উঠাইছে দ্য ক্ৰিচিছ ৱাজ অভাৰ আৰু সেই সংকটজনক অৱস্থা দূৰ হ'ল এতিয়া খগেন ইউ হেভ ছেভড আৱাৰ লাইফ given us a new life we shall never be able to repay what you did today exclaimed the doctor patting Khoghen's back ডক্টৰে খগেনৰ পিঠিত থপৰিয়াই কৈছে যে খগেন তুমি আমাৰ জীৱনটো ৰক্ষা কৰিলা তুমি আমাক এটা নতুন জীৱন দিলা আজি আৰু তুমি আজি আমাৰ বাবে যিখিনি কৰিছা সেইখিনিৰ বাবে আমি তোমাক মূল্য সুধাবও নোৱাৰো মণি বাইদেউ টাচ হিজ আৰ্ম জেণ্টলি এণ্ড ছেইড থেংকছ খগেন আৰু মণি বাইদেউ খুব আগ্ৰহেৰে তাৰ বাহুত চুই পানি কৈছে যে থেংকছ খগেন এনেকৈ কৈছে ছাৰ খগেন ছেইড ইম'চনেলি খগেনে আবেগেৰে ডক্টৰক কৈছে ইউ ৰিমেম্বাৰ আপোনাৰ বাৰু মনত আছেনে মাই মম এণ্ড আই হেড ভিজিটেড ইউ ইন হস্পিটেল 3 or 4 times when she had a serious ailment যেতিয়া মোৰ মাৰ খুব সংকটজনক অসুস্থতাত ভুগি আছিলে তেতিয়া মই আপোনাৰ মেডিকেললৈ 3-4 বাৰ কৈ আপোনাক লগ ধৰিবলৈ গৈ আছিলোঁ য়েছ আই ৰিমেম্বাৰ হাৰ তেতিয়া ডক্টৰে কৈছে যে মোৰ মনত আছে হাউ চি নাও কৈছে যে হাউ চি নাও তেওঁ এতিয়া কেনেকুৱা চি ইজ ফাইন বাই দ্য গ্ৰেছ অফ গড এণ্ড ইয়'ৰ হেল্প তেতিয়া খগেনে ছাৰক ক'লে যে তেওঁ এতিয়া ঠিকেই আছে ভগৱানৰ কৃপাত আৰু আপোনাৰ সহায়ত That's wonderful. What do the people of the village call you? Some prince? তেতিয়া ডক্টৰে খগেনক কৈছে যে তোমাক গাঁৱৰ মানুহে কিবা যে বুলি মাতে কিবা প্ৰিন্স এনেকৈ যে মাতে তেতিয়া দ্য প্ৰিন্স অফ পানিদিহিং ৰিমেইণ্ডেড ডম্বৰুৱে ক'লে যে দ্য প্ৰিন্স অফ পানিদিহিং
You are a real prince, the doctor patted Khoghen's back once again with a smile. আৰু ডক্টৰে হাঁহি এটা মাৰি আকৌ এবাৰ খগেনৰ পিঠিত থপৰিয়াই পিনি কৈছে যে তুমি সঁচাকৈয়ে এজন ৰাজকুমাৰ. The bright moon lit up the muddy flood water like gleaming silver. আৰু তেতিয়ালৈ একেবাৰে আন্ধাৰ হৈ পৰিছিল আৰু বানপানীৰ যি বোকাময় পানী, সেই বোকাময় পানী চন্দ্ৰৰ পোহৰত ৰূপৰ দৰে জিলিকি উঠিছিল. The boat bent its way towards the school building gracefully. আৰু নাওখনো এতিয়া ভালদৰে স্কুল বিল্ডিঙলৈ গৈ পালেগৈ. The doctor knew that he would be the only doctor in the newly set up relief camp. ডক্টৰে গম পাইছিল যে যি ৰিলিফ কেম্প, সেই ৰিলিফ কেম্পৰ তেওঁ এজনেই ডক্টৰ. But with Khoghen and the others around, কিন্তু যেতিয়া খগেন আৰু খগেনৰ দৰে অন্য মানুহবোৰ তেওঁৰ আশে পাশে আছে, there would not be many problems, thought the doctor. আৰু ডক্টৰে ভাবিছে যে তেতিয়া মোৰ কোনো সমস্যাৰ সৃষ্টি নহয় বুলি কৈছে. সকলোৱে বুজি পালানে বাৰু তোমালোকে কাহিনীটো? যদি বুজি পাইছা আৰু যদি ভাল লাগিছে তোমালোকে লাইক কৰিবা আৰু কমেণ্ট কৰিবলৈও নাপাহৰিবা. আৰু যদি তোমালোকে চেনেলটো নতুনকৈ ভিজিট কৰিছা তেতিয়াহ'লে চেনেলটোক তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা, যাতে আগলৈও এনেকৈ মই ভিডিঅ'ছবিলাক আনি থাকিব পাৰোঁ. আৰু যদি তোমালোকে ভাবা মই কুৱেশ্যন এনচাৰ দিব লাগে আৰু কুৱেশ্যন এনচাৰবোৰো অসমীয়াত বুজাই দিব লাগে, তেতিয়াহ'লে তোমালোকে মোক কমেণ্টত জনাবা.